নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনাক সকলোকে স্বাগতম জনাইছোঁ এইটো ভিডিঅ'ত মই এ পি এছ চি পি এইচ ই জুনিয়ৰ ইঞ্জিনিয়াৰ টু থাউজেণ্ড টুৱেণ্টি ওৱানৰ এক্সামৰ কুৱেশ্যন পেপাৰত যিয়ে ছেকশ্যনত কেইটামান ৰিজনিং কুৱেশ্যন সুধিছিলে সেইখিনি আমি ছল্ভ কৰিম ত' আমাৰ ৰিজনিং কুৱেশ্যনটো আছিলে কুৱেশ্যন নম্বৰ এইট্টি চেভেন টু হাণ্ড্ৰেড যোন কুৱেশ্যন আছিলে সেইখিনি আমাৰ ৰিজনিং চেকশ্যনৰ পৰা সুধিছিলে ত' ট'টেল আমাৰ কেইটা হ'ল ট'টেল থাৰ্টিন কুৱেশ্যন হৈ গ'ল ত' ট'টেল থাৰ্টিনটা কুৱেশ্যন আমাৰ ৰিজনিং ছেকশ্যনৰ পৰা সুধিছিলে ত' সেইখিনি আমি এতিয়া এইটো ভিডিঅ'ত ছ'লভ কৰিম তো আমাৰ ইয়াত ৰিজনিং ছেকশ্যনত ফাৰ্ষ্ট কুৱেশ্যন কুৱেশ্যন নম্বৰ এইট্টি চেভেনত কুৱেশ্যন নম্বৰ এইট্টি চেভেনত ইয়াত সুধিছিলে আমাক ইয়াত সুধিছে ইন আ টুৰ্ণামেণ্ট ফিফটিন টিম প্লে আ লীগ মেট ইফ ইচ টীম প্লে এগেইনষ্ট এভৰি আদাৰ টীমছ ওৱান্স অনলি দেন হাউ মেনী মেচ আৰ প্লেড অপশ্যন এ দি আছে ওৱান জিৰ' ফাইভ অপশ্যন বি দি আছে নাইণ্টি ওৱান অপশ্যন চি দি আছে এইট্টি ফাইভ অপশ্যন ডি দি আছে ছেভেণ্টি এইট ত' ইয়াত আমাৰ কুৱেশ্যনত প্ৰথম কি কৈছে কি এটা টুৰ্ণামেণ্টত ট'টেল ফিফটিনটা টীম আছে আৰু সিহঁতি কি কৰিছে লীগ মেচ খেলিছে ইফ ইচ টীম প্লে এগেইনষ্ট এভৰি আদাৰ টীম সিহঁতি খেলিছে মানে ট'টেল ফিফটিনটা টীম কি কৰিছে নিজৰ মাজত মেচ খেলিছে প্ৰত্যেকটো টীমৰ এগেইনষ্টত ঠিক আছে বাট ইয়াত এটা কণ্ডিশ্যন কি হৈছে সিহঁতি অকল একবাৰহে এটা এগেইনষ্টত খেলিব পাৰে ধৰি লওক আপোনাৰ ট'টেল ফিফটিনটা টীম আছে ন ওৱান এণ্ড ছেকেণ্ড ফাৰ্ষ্ট টিম এণ্ড ছেকেণ্ড টিম এবাৰ মেচ খেলিলে এবাৰ টুৰ্ণামেণ্টটো খেলিলে তো আকৌ সিহঁতি নিজৰ মাজত খেলিব নোৱাৰিব আকৌ সিহঁতি বেলেগৰ লগত খেলিব ঠিক আছে ত' আমাক ইয়াত কৈছে হাউ মেনী মেট প্লেড হাউ মেনী মেচ আৰ প্লেড ত' ট'টেল কেইটা মেট ইয়াত খেলি গৈছে বা কেইটা মেচ হৈছে ত' ইয়াত আমি ফাৰ্ষ্ট অফ অল কি কৰিম আমাৰ কুৱেশ্যনত যি গিভেণ্ট দিয়া আছে সেইখিনি আমি প্ৰথম লিখি ল'ম तो गिवन कंडीशन हमें क्वेश्चन के दिया है से तो इन अ सॉरी इन अ टूर्ना, टूर्नामेंट इन अ टूर्नामेंट इन अ टूर्नामेंट 14 टीम 14 टीम प्ले लीग मैच কি কৰিছে এনে এখন টুৰ্ণামেণ্টত চৰি ইয়াত ফিফটিন টীমছ এনে টুৰ্ণামেণ্ট এখন টুৰ্ণামেণ্টত ট'টেল ফিফটিন টীম কি কৈছে লীগ মেচ খেলিছে আৰু ছেকেণ্ড কণ্ডিশ্যনটো কি দি আছে ইফ টিম ইফ টীম প্লে ইফ ইচ টীম প্লে চৰি ইফ ইছ টীম প্লে এগেইনষ্ট এভৰি এভৰি আদাৰ এভৰি আদাৰ টীমছ ওৱান্স টীম ওৱান্স অনলি মানে ইয়াত কি কৈছে কি প্ৰত্যেকটো টীম একবাৰ মেচ খেলিব পাৰে ছাপ'জ মই অলৰেডি ইয়াত আপোনাক বুজালোঁ যদি ওৱান এণ্ড ছেকেণ্ড টীম নিজৰ মাজত খেলিছে ত' সিহঁতি এবাৰেই মেচ খেলিব পাৰে আকৌ খেলিব নোৱাৰে ঠিক আছে তো আমাক সুধিছে কি ট'টেল কেইটা মেট ইয়াত খেলা গৈছে বা হৈছে ঠিক আছে তো আমি এটা ফৰ্মুলাই লেট চেট আমি ইয়াত লেট আমি লেট ইয়াত ধৰি ল'লোঁ দ্য এন এন বি এন বি নাম্বাৰ নাম্বাৰ অফ টিম এন বিদ আ নাম্বাৰ অফ টিম তো এন ইকুৱেলটো কি হ'ব আমাৰ তো ট'টেল কেইটা টীম আছে ট'টেল ফিফটিনটা টীম আছে তো ইয়াত আমাৰ ফিফটিন হৈ গ'ল তো এতিয়া আমি এটা ফৰ্মুলা ইউজ কৰিম এই ফৰ্মুলা দি আমি এইটো চল্ভ কৰিম ঠিক আছে তো ফৰ্মুলাটো কি হৈ যাব এন ইনটু এন মাইনাছ ওৱান বাই টু তো এই ফৰ্মুলাটো আমি ইউজ কৰি এই হা এই কিমান মে কিমানটা মেচ খেলি গৈ খেলা গৈছে বা কেইটা মেচ হৈছে এইখিনি আমি এইটো ফৰ্মুলা দি ইউজ কৰি ফাইন কৰিম তো আমি এন অলৰেডি এজিউম কৰি ল'লোঁ এম এন কিমান দিয়া আছে ফিফটিন দিয়া আছে তো ইয়াত আমি পুড কৰি দিম তো এন ইকুৱেল টু ফিফটিন ইন টু এন ফিফটিন মাইনাছ ওৱান বাই টু এতিয়া ইয়াত ইয়াক যদি আমি ছ'লভ কৰোঁ ফিফটিন হৈ যাব আৰু ইয়াত ফৰ্টিন হৈ যাব বাই টু ইয়াক আমি ছ'লভ কৰিম তো আমি পাম এনচাৰটো ওৱান জিৰ' ফাইভ ত' আমাৰ কুৱেশ্যন নম্বৰ এইটি চেভেনৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন নম্বৰ এ ওৱান জিৰ' ফাইভ ত' এইটো আপুনি ফৰ্মুলাটো ক'ৰবাত লিখি থ'ব বা এইটো মুখ ফৰ্মুলাটো ভালকৈ আপুনি চাই ল'ব এই ফৰ্মুলা যদি এনেকৈ আপোনাৰ এক্সামত কুৱেশ্যন সোধে ত' আপুনি এইটো ফৰ্মুলা ইউজ কৰি ফাইন কৰিব পাৰিব আঞ্চাৰটো অ'কে এতিয়া নেক্সট কুৱেশ্যন চাম আমি কুৱেশ্যন নম্বৰ এইট্টি এইট কুৱেশ্যন নম্বৰ এইট্টি এইট আমাক ইয়াত কি সুধিছে ডিটাৰমাইন দ্য টিম এক্স ইন দ্য ফলয়িং ছিৰিজ এইটো চিৰিজ দিয়া আছে এই চিৰিজৰ পৰা আমাক এই এক্স টু ভেলিউ কিমান হ'ব এইটো আমাক সুধিছে অপচন এ দি আছে ওৱান জিৰ' ফ'ৰ অপশ্যন বি দি আছে ওৱান জিৰ' টু অপশ্যন চি দি আছে এইটি নাইন অপশ্যন ডি দি আছে ওৱান হাণ্ড্ৰেড টেন ত' ফাৰ্ষ্ট অফ অল আমি এইটো ছিৰিজটো আমি ছ'লভ কৰিব লাগিব বা এই চিৰিজৰ কণ্ডিশ্যনখিনি বুজিব পাৰিব কি এই চিৰিজৰ লগত আমাৰ কি কমন আছে ঠিক আছে ত' আমি ফাৰ্ষ্ট অফ অল ইয়াত ছিৰিজ লিখি ল'ম টু কি দি আছে টু নাইন টুৱেণ্টি থাৰ্টি ফাইভ ফিফটি ফ'ৰ এণ্ড চেভেণ্টি চেভেন ত' এতিয়া সেইখিনিৰ মাজত আমি ডিফাৰেঞ্চটো কি ডিফাৰেঞ্চ আমি পাম যোনটো কমন হ'ব প্ৰত্যেকটো চিৰিজত সেইখিনি আমি ফাইন কৰিম ত' ফাৰ্ষ্ট অফ অল ইয়াৰ মাজত ডিফাৰেঞ্চ কি আছে টু এণ্ড নাইনৰ মাজত কিমান ডিফাৰেঞ্চ আছে ত' প্লাছ চেভেন যদি টুত যদি আমি প্লাছ চেভেন কৰোঁ তেন্তে আমি কি পাম নাইন পাম নাইনত কিমান প্লাছ কৰিলে আমি টুৱেণ্টি পাম ত' নাইনত যদি আমি প্লাছ ইলেভেন কৰিলে আমি টুৱেণ্টি পাম আকৌ টুৱেণ্টিত কিমান প্লাছ কৰিলে থাৰ্টি পাম ত' টুৱেণ্টিত যদি আমি প্লাছ ফিফটিন কৰি দিওঁ তেন্তে আমি কি পাম থাৰ্টি ফাইভ পাম এতিয়া থাৰ্টি ফাইভত আমি কিমান প্লাছ কৰিলে আমি ফিফটি ফ'ৰ পাম ত' থাৰ্টি ফাইভত প্লাছ যদি আমি নাইণ্টিন কৰি দিওঁ তেতিয়া আমি কি পাম ফিফটি ফ'ৰ পাম তো আৰু ইয়াত আমাৰ কি কি কৈছে ইয়াত এক্স এ আমাৰ এই ভেলু এক্সৰ ভেল্যুটো সুধিছে ত' ফিফটি ফ'ৰত আকৌ ফিফটি ফ'ৰত আমি যদি ফিফটি ফ'ৰত যদি আমি টুৱেণ্টি থ্ৰী প্লাছ টুৱেণ্টি থ্ৰী কৰি দিওঁ তেতিয়াহ'লে আমি কিমান পাম ছেভেণ্টি চেভেন পাম অ'কে ত' ইয়াত আমাৰ কি কৈছে এতিয়া আমি এই চেভেণ্টি চেভেনত কিমান প্লাছ কৰিব লাগিব ঠিক আছে ত' এতিয়া ইয়াততো আমি ৰখি গ'লোঁ ইয়াৰ আগৰ পৰা আমি কৰিব নোৱাৰোঁ কিয় ইয়াত ভেলুটো দিয়া নাই অ'কে ত' আমি এতিয়া আকৌ ষ্টাৰ্টিঙৰ পৰা চাম এতিয়াত তো ইয়াত আমাৰ কি ডিফাৰেঞ্চ আছে ছেভেন এণ্ড ইলেভেন ত' ছেভেন এণ্ড ইলেভেনৰ মাজত কিমান ডিফাৰেঞ্চ আছে প্লাছ ফ'ৰ আকৌ ইলেভেনৰ পৰা ফিফটিন ইলেভেন টু ফিফটিন কিমান ডিফাৰেঞ্চ আছে প্লাছ ফ'ৰ আকৌ ফিফটিনপৰা নাইণ্টিন কিমান ডিফাৰেঞ্চ আছে প্লাছ ফ'ৰ চ' আমাৰ ইয়াত দেখা দেখা গৈছে যে ইয়াত আমাৰ কি হৈছে প্লাছ ফ'ৰ প্লাছ ফ'ৰ কণ্টিনিউ গৈ আছে সেইখিনিৰ মাজত ডিফাৰেঞ্চ আছে আকৌ নাইণ্টিনৰ পৰা আমি যদি চাওঁ ইয়াত নাইণ্টি টু টুৱেণ্টি থ্ৰী ত' ইয়াৰো মাজত আমাৰ প্লাছ ফ'ৰ ডিফাৰেঞ্চ আছে ত' ছেম আমাৰ ইয়াতো কি হৈ যাব আকৌ টুৱেণ্টি থ্ৰী আছে ত' টুৱেণ্টি থ্ৰী ইয়াত টুৱেণ্টি থ্ৰী টুৱেণ্টি থ্ৰী পোৱা আমি যদি টুৱেণ্টি থ্ৰী প্লাছ যদি টুৱেণ্টি থ্ৰী পোৱা আমি প্লাছ ফ'ৰ কৰি দিওঁ সেইটো আমি ভেলুটো পাই যাম ত' যদি টুৱেণ্টি থ্ৰী পা আমি প্লাছ ফ'ৰ কৰোঁ তো কিমান পাম টুৱেণ্টি চেভেন পাম অ'কে প্লাছ ফ'ৰ ত' এনেকৈ এইটো চিৰিজটো গৈছে প্লাছ ফ'ৰ প্লাছ ফ'ৰ প্লাছ ফ'ৰ সিহঁতৰ মায়ে ডিফাৰেঞ্চ ত' আকৌ ইয়াতো এনেকৈও চেম হ'ব তেতিয়া আমি এইটো ভেল্যু পাই গ'লোঁ কিমান আছে টুৱেণ্টি চেভেন ঠিক আছে ত' আমি ইয়াত কিমান পালোঁ টুৱেণ্টি ছেভেন এতিয়া এতিয়া হৈ গ'ল ত' আমি ইয়াৰ পৰা কি কৰি কৰি গৈ আছিলোঁ যে প্ৰথম আমি এই টু টু আছিলে টুত আমি কি কৰিলোঁ টুত আমি টু আৰু নাইনৰ মাজত কিমান ডিফাৰেঞ্চ আছিলে ছেভেন আছিলে বা টুত আমি ছেভেন প্লাছ কৰিলোঁতো আমি নাইন পালোঁ ঠিক আছে নাইনত আমি ইলেভেন প্লাছ কৰিলোঁ তো আমি টুৱেণ্টি পালোঁ ঠিক তেনেকৈ টুৱেণ্টি টুৱেণ্টি আমি ফিফটিন টু প্লাছ কৰিলোতো আমি থাৰ্টি ফাইভ পালোঁ থাৰ্টি ফাইভত আমি নাইণ্টিন প্লাছ কৰিলোঁ ত' আমি ফিফটি ফ'ৰ পালোঁ ফিফটি ফ'ৰত আমি টুৱেণ্টি থ্ৰী প্লাছ কৰিলোঁ তো কিমান পালোঁ আমি টুৱেণ্টি থ্ৰী প্লাছ কৰিলে ছেভেণ্টি চেভেন পালোঁ তো আকৌ যদি আমি টুৱেণ্টি ছেভেণ্টি চেভেনত যদি টুৱেণ্টি ছেভেন যদি প্লাছ কৰিলোঁ তেতিয়াহ'লে আমি এই ভেলুটো পাই যাম এক্সৰ ভেলুটো ইয়াত আমাক সুধিছে এক্সৰ ভেল্যুটো ত' ইয়াত আমি এক্সৰ ভেল্যুটো পাই যাম তো ইয়াত আমাৰ ছেভেণ্টি চেভেন প্লাছ টুৱেণ্টি চেভেন ইকুৱেলটো কিমান হৈ যাব ওৱান জিৰ' ফ'ৰ হৈ যাব ত' আমাৰ এক্সৰ ভেলুটো সুধিছে ত' এক্সৰ ভেল্যুটো কিমান হৈ যাব ওৱান জিৰ' ফ'ৰ ত' কুৱেশ্যন নম্বৰ এইটি এইটৰ শুদ্ধ এন্সাৰটো কি হয় অপশ্যন নম্বৰ এ ঠিক আছে ত' আপোনাক যদি এক্সামত এনেকৈ যদি চিৰিজবিলাক এনেকৈ চিৰিজত কুৱেশ্যন সুধে ত' ফাৰ্ষ্ট অফ অল আপুনি কি কৰিব সিহঁতৰ মাজত ডিফাৰেঞ্চটো ডিফাৰেঞ্চ আপুনি ফাইন কৰিব কিমান কিমান ডিফাৰেঞ্চ আছে যদি আপুনি এনেকৈ এটা দুটা তিনিটা চিৰিজত যদি আপুনি সেনেকৈ ছেম প্লাছ ফ'ৰ প্লাছ ফ'ৰ এনেকৈ যদি কণ্টিনিউৱাছ গৈ আছে তেন্তে আপোনাৰ লাষ্টৰটো ভেলুটো ছাপ'জ যেনেকৈ ফ'ৰ ফ'ৰ প্লাছ ফ'ৰ প্লাছ ফ'ৰ প্লাছ ফ'ৰ এনেকৈ যদি কণ্টিনিউ গৈ আছে তেনেকৈ আপোনাৰ লাষ্টৰটো আপুনি সেনেকৈ প্লাছ ফ'ৰ কৰি আপুনি ছ'লভ কৰিব পাৰিব ইয়াত প্লাছ ফ'ৰ দিয়া আছে আপোনাক বেলেগ কেচ বেলেগটা কুৱেশ্যনত আপোনাৰ প্লাছ থ্ৰী এনেকৈ বা এনেকৈ দিব পাৰে थ्री स्क्वायर इंटू टू प्लस थ्री स्कुआर इंटू थ्री इनके कन्टिन्यूस सीरीज खि गए एट पेटार्णत ओके तो यार शुद्ध एन्सारे तो अपशन नम्बर एम नेक्स्ट क्वेश्चन चम क्वेश्चन नम्बर एट्टी नाइन ओके क्वेश्चन नम्बर एट्टी नाइन आम कैसे ये इफ अ मेप इज प्लेसड इन सच ए मेनर दैट साउथ इस्ट बिकम नर्थ साउथ इस्ट नर्थ एंड নৰ্থ ইষ্ট বিকম ৱেষ্ট এণ্ড শ্ব' অন দেন হোৱাট উইল বি দ্য নিউ ছাউথ অপশ্যন এ দি আছে নৰ্থ অপশ্যন বি দি আছে নৰ্থ ইষ্ট অপশ্যন চি দি আছে নৰ্থ ৱেষ্ট অপশ্যন ডি দিয়া আছে ৱেষ্ট ত' এইটো কুৱেশ্যনৰ কাৰণে আমি ফাৰ্ষ্ট অফ অল আমি এই পেটাৰ্ণটো বনাই লওঁ এনেকৈ নৰ্থ চাউথ টু ত' এনেকৈ আমাৰ এনেকৈ কি থাকে এইটো এনেকৈ আমাৰ এক্সেছ থাকে এইটো ৱাই এক্সেছ ৱাই এক্সেছ এণ্ড এক্স এক্সিছ হৈ গ'ল তো এনেকৈ ফাৰ্ষ্ট অফ অল ৱাই এক্সিছত আমাৰ এনেকৈ ইয়াত কি থাকে নৰ্থ ইয়াক আমি নৰ্থ বুলি লিখোঁ আৰু নৰ্থৰ অপজিটত কি থাকে চাউথ থাকে আৰু ইয়াত কি থাকে ইষ্ট হৈ গ'ল আৰু ইয়াত কিমান কি হৈ যাব ইষ্টৰ অপজিট আৰু ৱেষ্ট থাকে ত' এইটো আমাৰ এইটো কি হৈ যাব নৰ্থ ইষ্ট হৈ যাব নৰ্থ ইষ্ট হৈ গ'ল আকৌ এইটো কি হ'ব নৰ্থ ৱেষ্ট হৈ যাব নৰ্থ ৱেষ্ট হৈ গ'ল অ'কে তাৰপিছত এইটো কি হৈ যাব ত' ইয়াত কি হৈ যাব এইটো হৈ যাব ছাউথ ইষ্ট চাউথ ইষ্ট হৈ গ'ল চেম ইয়াত কি হৈ যাব ছাউথ ৱেষ্ট হৈ গ'ল তো এনেকৈ আমাৰ কি থাকে এইটো আমাৰ এনেকৈ এক ছিক্সত এনেকৈ নৰ্থ চাউথ ইষ্ট থাকে তো এতিয়া আমাক কি কৰিছে আমি আৰু এটা ইয়াত ডাইগ্ৰাম বনাম চৰি ডাইগ্ৰামটো আপোনাৰ ষ্ট্ৰেটকৈ নাই হোৱা আপুনি এনেকৈ ভালকৈ ষ্ট্ৰেটকৈ ড্ৰ কৰি ল'ব তো এনেকৈ হৈ গ'ল ইয়াত কি হৈ গ'ল আমাৰ এনেকৈ কি কৈছে ছাপ'জ এনেকৈ বেৰিং আছে এনেকৈ হৈ গ'ল আৰু এনেকৈ থাকিব ত' এতিয়া আমাক কি কৈছে কুৱেশ্যনত কুৱেশ্যনত ফাৰ্ষ্ট কি কৈছে কি ইফ আ মেপ ইজ প্লেচ ইন ছাচ এ মেনাৰ ডেট চাউথ ইষ্ট চাউথ ইষ্ট বিকম নৰ্থ ত' ইয়াত ক'ত আছে চাউথ ইষ্ট ক'ত আছে চাউথ ইষ্ট এ চাউথ ইষ্ট বিকম নৰ্থ এই চাউথ ইষ্টটো কি হৈছে ইয়াত নৰ্থ হৈ গৈছে তো ইয়াত আমি কি কৰিম নৰ্থ ইয়াত লিখি দিম আকৌ কিছু নেক্সট কি কৈছে নৰ্থ ইষ্ট এই নৰ্থ ইষ্টটো কি কৈছে নৰ্থ ইষ্ট বিকম ৱেষ্ট নৰ্থ ইষ্ট বিকম ৱেষ্ট হৈ গ'ল তো আমাক আৰু কি কৈছে ইয়াত শ্ব' অন দেন হোৱাট উইল বি দ্য নিউ ছাউথ এতিয়া আমাক নিউ ছাউথ সুধিছে এতিয়া নিউ ছাউথ কি হ'ব তো যদি ইয়াত এইটো ৱেষ্ট হৈ গ'ল তো ৱেষ্টৰ অপজিট কি থাকে ইয়াত আমি দেখিছোঁ ইয়াত ৱেষ্টৰ অপজিট ইষ্ট থাকে তো ইয়াত কি হ'ব ইষ্ট হ'ব আৰু নৰ্থৰ অপজিটটো কি থাকে চাউথ থাকে তো ইয়াত কি হৈ যাব ছাউথ হৈ যাব তো এতিয়া আমাক কি কৈছে শ্ব' অন দেন হোৱাট উইল বিল দ্য নিউ ছাউথ তো নিউ ছাউথ কি ফৰ্ম হৈছে ইয়াত আপুনি দেখা পাইছে ইয়াত দেখিও পাব এইটো চৰি এইটো তো আমাক কি কৈছে এ হোৱাট উইল বিল দ্য নিউ চাউথ ত' নিউ চাউথ কি হৈছে ইয়াত কি ফৰ্ম হৈছে নৰ্থ ৱেষ্ট নিউ ছাউথ কি ফৰ্ম হৈছে নৰ্থ ৱেষ্ট ত' আমাৰ কুৱেশ্যন নম্বৰ এইটিন শুদ্ধ এন্সাৰ হ'ব অপশ্যন নম্বৰ এইটো চি নৰ্থ ৱেষ্ট ঠিক আছে আপুনি বুজি পালে কুৱেশ্যনত কি কৈছিলে কি ইন ছাচ এ মেনাৰ চাউথ ইষ্ট বিকম চৰি চাউথ ইষ্ট বিকম নৰ্থ নৰ্থ চাউথ ইষ্ট বিকম নৰ্থ ত' চাউথ ইষ্ট কি আছিলে এইটো চাউথ ইষ্ট আছিলে ত' চাউথ ইষ্ট আমি কি কৰি দিলোঁ ইয়াত নৰ্থ কৰি দিলোঁ আকৌ নেক্সট কি কৈছিলে নৰ্থ ইষ্ট বিকম ৱেষ্ট নৰ্থ ইষ্ট এইটো নৰ্থ ইষ্ট হৈ গ'ল নৰ্থ ইষ্ট বিকম কি কৰি দিলোঁ ৱেষ্ট কৰি দিলোঁ তো আমাক কুৱেশ্যন কি কৈছিলে দেন শ্ব' অন দেন হোৱাট উইল বি দ্য নিউ ছাউথ দ্য নিউ ছাউথ কি হৈ যাব এইটো হৈ গ'ল নৰ্থৰ অপজিট চাউথ হৈ যাব ত' নিউ ছাউথ কি হৈ যাব এইটো নৰ্থ ৱেষ্ট হৈ যাব ত' এইটো লজিকটো আপুনি বুজিব লাগিব ইয়াত আপোনাৰ এনেকৈ দিছে আপোনাৰ কুৱেশ্যনটো কি কৰি দিব পাৰে কুৱেশ্যনত চেঞ্জ কৰি দিব পাৰে ইয়াত চাউথত চাউথৰ জেগাত কি সুধিব পাৰে নিউ ইষ্ট যদি আপোনাক কুৱেশ্যনত এনেকৈ সুধে নিউ ইষ্ট উইল বি তো নিউ ইষ্ট কি হৈ যাব ইয়াত এইটো নিউ ইষ্ট উইল বি চাউথ ৱেষ্ট অ'কে নিউ ইষ্ট উইল বি চাউথ ৱেষ্ট নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ নাইনটি কুৱেশ্যন নম্বৰ নাইনটিত কুৱেশ্যন নম্বৰ নাইনটিত আমাক ইয়াত কি কৈছে টু চি টি পি এণ্ড কু আৰ থ্ৰী ছিক্সটি কিলোমিটাৰ এপাৰ্ট ফ্ৰম ইচ অদৰ ফ্ৰম ইচ অদৰ এ কাৰ গোজ ফ্ৰ'ম পি টু ক্যু উই এ স্পীড অফ ফটি কিলোমিটাৰ পাৰ আৱৰ এণ্ড ৰিটু পি ৱিথ দ স্পীড অফ ছিক কিলোমিটাৰ পাৰ আৱৰ ৱাট ইজ দ এভৰেজ স্পীড অফ দ কাৰ অপশ্যন এ দি আছে ফৰ্টি ফাইভ কিলোমিটাৰ পাৰ আৱৰ অপশ্যন বি দি আছে ফৰ্টি এইট কিলোমিটাৰ পাৰ আৱাৰ অপচন চি দি আছে ফিফটি কিলোমিটাৰ পাৰ আৱাৰ অপশ্যন ডি দি আছে ফিফটি ফাইভ কিলোমিটাৰ পাৰ আৱাৰ ত' আমাৰ কুৱেশ্যনত কি কৰিছে কি দুখন দুটা চিটি আছে পি এণ্ড কিউ পি এণ্ড কিউ এণ্ড ডিচটেঞ্চ কিমান আছে ডিচটেঞ্চ আমাক দিছে ডিচেণ্ট থ্ৰী ছিক্সটি কিলোমিটাৰ অ'কে আমাৰ ডিচটেঞ্চটো কিমান দি আছে থ্ৰী ছিক্সটি কিলোমিটাৰ ত' এখনে পি এখন চিটি হৈ গ'ল আই টু এটা কিউ চিটি হৈ গ'ল এই দুইটা চিটিৰ মাজত ডিফাৰেঞ্চ কিমান ডিচটেঞ্চ আছে থ্ৰী ছিক্সটি কিলোমিটাৰ আৰু কি কৈছে এই কাৰ গ'জ ফ্ৰম পি টু কিউ ছাপ'জ এটা কাৰ ধৰি লওক এনেকৈ আমাৰ কি হৈছে এটা কাৰ হৈ গ'ল এনো অ'কে এনেকৈ ত' এটা কাৰ কি কৈছে পি পা পি পা কিউলৈকে গৈছে কিমান স্পীডত গৈছে ফৰ্টি কিলোমিটাৰ পাৰ আৱাৰ ফৰ্টি কিলোমিটাৰ পাৰ আৱাৰ এইটো ফৰ্টি কিলোমিটাৰ পাৰ আৱাৰ স্পীডত কাৰটো পি টু কিউ গৈছে আকৌ কি কৈছে এণ্ড ৰিটাৰ্ণ টু পি আকৌ পি পা আকৌ কাৰটো কি কৰিছে কি হৈছে পি পা কিউ লাগে ৰিটাৰ্ণ হৈছে উইথ এন স্পীড অফ ছিক্সটি কিলোমিটাৰ পাৰ আৱাৰ ছিক্সটি কিলোমিটাৰ পাৰ আৱাৰ পি টো কিউ লাগে ৰিটাৰ্ণ কিমান হৈছে ছিক্সটি কিলোমিটাৰ পাৰ আৱাৰত তো আমাক সুধিছে হোৱাট ইজ দ্য এভৰেজ স্পীড অফ দ্য কাৰ এই কাৰৰ আমাৰ এভৰেজ স্পীডটো ইয়াত সুধিছে So all, P to Q, की से तो फर्स्ट अफ ऑल पी टू किऊ डिस्टेन्स कि लिखी टोटल डिस्टेंस थ्री सिक्सटी किलोमीटर एंड स्पीड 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 पी टू विल बी स्पीड पी टू किऊ दिया कि फर्स्ट फोर्टी किलोमीटर फोर्टी किलोमीटर पर आवर एंड नेक्स्ट স্পীড ছেকেণ্ড স্পীড ৰিটাৰ্ণিং স্পীডটো কিমান দি আছে কিউ টু পি কিউ টু পি কিমান দি আছে ছিক্সটি কিলোমিটাৰ পাৰ আৱাৰ তো ইয়াক আমি কি কৰিম ইয়াক আমি ডিন'ট কৰি দিম এছ ওৱান এণ্ড এছ টু এছ টু পি টু কিউ ডিষ্টেঞ্চ পি টু কিউ যেতিয়া ডিষ্টেঞ্চ কভাৰ কৰিলে তেতিয়া স্পীডটো আমি এছ ওৱান বুলি দিনত কৈ দিলোঁ আকৌ ৰিটাৰ্ণিং স্পীডটো আমি এছ টু বুলি দিনত কৈ দিলোঁ অ'কে আমি এতিয়া এভৰেজ স্পীডটো উলিয়াম তে এভাৰেজ স্পীডটো আমি কেনেকৈ ফাইন কৰিম ইয়াত আপুনি চাই লওক এভাৰেজ স্পীডটো ফাইন কৰিবৰ কাৰণে আমি ফৰ্মুলা কি ফৰ্মুলা ইউজ কৰিম এই ফৰ্মুলাটো আমি মই লিখি দিছোঁ এভৰেজ এভাৰেজ স্পীড এভৰেজ স্পীডৰ ফৰ্মুলাটো কি হৈ যাব টু ইন টু এছ ওৱান ইণ্টু এছ টু বাই এছ ওৱান প্লাছ এছ টু এই ফৰ্মুলাটো আপুনি লিখি থ'ব যদি আপোনাৰ এনেকৈ ক'ৰবাতো আপুনি এক্সামত যদি এনেকৈ নিউমেৰিকেল এনেকৈ ৰিজনিং কুৱেশ্যন দেখে আপোনাক যদি আপুনি দেখে তেতিয়াহ'লে এনেকৈ এইটো ফৰ্মুলাটো ইউজ কৰি আপুনি এই ৰিজনিংটো চ'লভ কৰিব তো এভাৰেজ স্পীড এভাৰেজ স্পীডৰ আমি ফৰ্মুলা এতিয়া ইয়াত লিখিলোঁ এতিয়া আমি ভেলুটো পুড কৰি দিম তো আমাৰ ফাৰ্ষ্ট এছ ওৱান কিমান দি আছে ফৰ্টি কিলোমিটাৰ পাৰ আৱাৰ আৰু এছ টু ছিক্সটি কিলোমিটাৰ পাৰ আৱাৰ চ' টু ইণ্টু এছ ওৱান ইজ ফৰ্টি এছ টি এছ টু ইজ ছিক্সটি চ' ফৰ্টি প্লাছ ছিক্সটি চ' ইয়াক আমি যদি চ'লভ কৰোঁ ত' আমি ইয়াত কিমান পাম ইয়াত ফ'ৰ ফ'ৰ থাউজেণ্ড এইট হাণ্ড্ৰেড হৈ গ'ল তলৰটো কিমান হৈ যাব হাণ্ড্ৰেড হৈ যাব ত' এইটো কিমান হৈ যাব ফৰ্টি এইট কিলোমিটাৰ পাৰ আৱাৰ ত' এভৰেজ স্পীড কিমান পালোঁ আমি ইয়াত ফৰ্টি এইট কিলোমিটাৰ পাৰ আৱাৰ ত' কুৱেশ্যন নম্বৰ নাইনটিৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন নম্বৰ বি ফৰ্টি এইট কিলোমিটাৰ পাৰ আৱাৰ ত' আমি ইয়াত কি ইম্পৰ্টেণ্ট আছে এই ফৰ্মুলাটো এই ফৰ্মুলাটো আপুনি যদি জানে তেন্তে এইটো এনেকৈ এনে এনেকৈ কুৱেশ্যন আপুনি ইজিলি চল্ভ কৰিব পাৰিব তো এই ফৰ্মুলাটো আপুনি মনত পাব নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ নাইণ্টি চৰি কুৱেশ্যন নম্বৰ নাইণ্টি ওৱান কুৱেশ্যন নম্বৰ নাইণ্টি ওৱানত কি কৈছে আ টু এইট্টি মিটাৰ লং ট্ৰেইন ইজ মুভিং এট এ স্পীড অফ এইটি কিলোমিটাৰ পাৰ আৱাৰ হাউ মাছ টাইম উইল ইট টেক টু পাছ আ ব্ৰিজ অফ ওৱান টুৱেণ্টি মিটাৰ লেংথ অপশ্যন এ দি আছে এইট্টি ছেকেণ্ড এইট্টিন ছেকেণ্ড অপচন বি দি আছে থাৰ্টি টু ছেকেণ্ড অপচন চি দি আছে থাৰ্টি ছিক্স ছেকেণ্ড অপশ্যন ডি দি আছে ফৰ্টি ছেকেণ্ড ত' আমাক কুৱেশ্যনত কি কৈছে কি টু এইট্টি মিটাৰ লং ট্ৰেইন এখন ট্ৰেইন আছে কিমান লেন্থৰ ওৱান এইট টু এইট্টি মিটাৰ লেন্থৰ এটা ট্ৰেইন আছে ইজ মুভিং এট এ স্পীড অফ কিমান স্পীডত গৈ আছে এইট্টি কিলোমিটাৰ পাৰ আৱাৰ ইয়াক হাউ মাছ টাইম উইল ইট টেক টু পাছ আৱাৰ এখন ব্ৰীজ আছে ছাপ মই ইয়াত বনাই দিছোঁ ছাপ'জ এনেকৈ আমাৰ কি হৈ গ'ল এখন ট্ৰেইন হৈ গ'ল ঠিক আছে এনেকৈ ত' আমাৰ এখন ট্ৰেইন দিয়া আছে এই ট্ৰেইনৰ কি লেন্থটো কিমান দিয়া আছে আমাৰ ট্ৰেইনৰ লেন্থটো আমাৰ টু এইটি মিটাৰ টু এইট্টি মিটাৰ ট্ৰেইনৰ ইয়াত লেন্থ দিয়া আছে আৰু এখন কি কৰি আছে কিমান স্পীডত গৈ আছে উইথ এন স্পীড অফ এইটি কিলোমিটাৰ পাৰ আৱাৰ উইথ এন স্পীড অফ এইটি কিলোমিটাৰ পাৰ আৱাৰ ত ইয়াত আমাৰ এখন ব্ৰীজ দিয়া আছে ব্ৰীজটো এনেকৈ থাকে এনেকৈ মই ব বনাই দিছোঁ তো এখন ব্ৰীজৰ লেন্থ কিমান আছে ওৱান টুৱেণ্টি মিটাৰ ওৱান টুৱেণ্টি মিটাৰ এইখন ব্ৰীজ আছে তো আমাক কি সুধিছে ইয়াত হাউ মাছ টাইম উইল উইল ই টেক টু পাছ এ ব্ৰীজ এখন ব্ৰিজটো এই ট্ৰেইনৰ এই ট্ৰেইনটো এই ব্ৰীজটো পাৰ কৰিবৰ কাৰণে কিমান সময় লাগিব এইটো আমাক সুধিছে তো আমাক আমি ইয়াত কি কৰিম ফাৰ্ষ্ট অফ অল আমি কি লিখিম ইয়াত স্পীড স্পীডটো লিখি লৈছোঁ স্পীড কিমান দি আছে এইট্টি কিলোমিটাৰ পাৰ আৱাৰ এণ্ড দেন নেক্সট ত' এইটো কি দিয়া আছে আমাৰ কিলোমিটাৰ পাৰ আৱাৰত দিয়া আছে ত' আমি ইয়াক কি কৰিম মিটাৰ পাৰ ছেকেণ্ডলৈ কনভাৰ্ট কৰিম কিয় কনভাৰ্ট কৰিম কিয় আমাৰ ইয়াত অপশ্যনত ছেকেণ্ডত ইয়াত দিছে টাইমটো কিমান দিছে ছেকেণ্ডত দিছে সেইকাৰণে আমি এইটো কিয় কিলোমিটাৰ পাৰ আৱাৰটোক আমি মিটাৰ পাৰ ছেকেণ্ডলৈ কনভাৰ্ট কৰিম ত' মিটাৰ পাৰ ছেকেণ্ডলৈ আমি যদি ইয়াত কনভাৰ্ট কৰোঁ ইয়াত এইট্টি টু এইট্টি কিলোমিটাৰ পাৰ আৱাৰটো কিমান হৈ যাব এইট্টি ইন্টু এইট্টি ইন্টু কিমান হৈ যাব থাউজেণ্ড ডিভাইডেড বাই ছিক্সটি ইণ্টু ছিক্সটি হৈ যাব ত' ইয়াৰ পৰা আমি কিমান পাম সেইটো ছ'লভ কৰিলে ত' ছিক্স হাণ্ড্ৰেড ইণ্টু ছিক্স হাণ্ড্ৰেড চৰি কিমান হৈ যাব ইয়াত ইয়াত হৈ যাব আপোনাৰ টু হাণ্ড্ৰেড টু হাণ্ড্ৰেড বাই নাইন মিটাৰ পাৰ ছেকেণ্ড এতিয়া নেক্সট কি কৈছে আমাৰ টাইম টেকেন কিমান টাইম লাগিছে এইটো সুধিছে ছ' টাইম টেকেন কি কি হৈ যাব টাইম টেকেন ইকুৱেলটো কি হৈ যাব ডিষ্টেঞ্চ ট'টেল ডিচটেঞ্চ বাই স্পীড ট'টেল ডিচটেঞ্চ বাই স্পীড হৈ যাব ছ' ট'টেল ডিচটেঞ্চ কিমান আছে আমাৰ এইটো মনত কৰিব আপুনি অকল ব্ৰিজৰ লেন্থটো প্লাছ কৰিব নালাগে আমাৰ এইটো ট্ৰেইনৰ লেন্থটোও প্লাছ কৰিব লাগিব ত' ট'টেল লেন্থ কিমান হৈ যাব টু এইটি প্লাছ ব্ৰিজৰ কিমান দি আছে ওৱান টুৱেণ্টি মিটাৰ ডিভাইডেড বাই স্পীড ত' স্পীড কিমান ইয়াত আমি পাইছোঁ টুৱেণ্টি টু হাণ্ড্ৰেড বাই নাইন মিটাৰ পাৰ ছেকেণ্ড ইয়াত কিমান হ'ব টু হাণ্ড্ৰেড বাই নাইন মিটাৰ পাৰ ছেকেণ্ড ত' ইয়াক আমি যদি ছ'লভ কৰোঁ ত' আমি কিমান পাম ইয়াত এইটিন ছেকেণ্ড এইটো যদি আমি ছ'লভ কৰোঁ আমি কিমান এন্সাৰ পাম এইটিন ছেকেণ্ড ত' ইয়াৰ শুদ্ধ এনচাৰ হ'ব কুৱেশ্যন নম্বৰ নাইণ্টি ওৱানৰ অপশ্যন নম্বৰ এ এইটিন ছেকেণ্ড ত' এই কুৱেশ্যনটো বহুত ইজি কুৱেশ্যন আছিলে জাষ্ট আপোনাৰ যদি আপুনি এই ফৰ্মুলাটো মনত থয় টাইম টেকেন টাইম টেকেন ফাইন কৰিবৰ কাৰণে ত' টাইম টেকেনটো কি হয় ডিচটেঞ্চ বাই স্পীড কিমান টাইম লাগিছে আমি কেনেকৈ ফাইন কৰিব পাৰিম ভেহিকেল বা ট্ৰেইন কিমান স্পীডত গৈ আছে বা কিমান ডিষ্টেঞ্চ কভাৰ কৰিছে ডিচটেঞ্চ বাই টাইম কৰিলে আমি পাই যাম টাইম টেকেন ত' এই ফৰ্মুলাটো যদি আপুনি মনত আপুনি মনত থয় তেন্তে এই কুৱেশ্যনটো বহুত ইজিলি ছলভ কৰিব পাৰিব ঠিক আছে নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ নাইণ্টি থ্ৰী কুৱেশ্যন নম্বৰ নাইণ্টি থ্ৰীত কি কৈছে আমাক ইয়াত ইফ ইট ইজ আ ইফ ইট ইজ ছানডে' টুডে দেন হোৱাট উইল বি দ্য ডে' আফটাৰ ছিক্সটি ডে' অপচন এ দি আছে ছানডে অপচন বি দি আছে থাৰ্ষ্ট ডে অপশ্যন বি দি আছে থাৰ্ছডে' অপশ্যন চি দি আছে টিউজডে এণ্ড অপশ্যন ডি দি আছে ফ্ৰাইডে ত' কুৱেশ্যনত কি কৰিছে আমাৰ ইফ চানডে' টুডে যদি আজি ছানডে' হৈছে দেন যে আমাক কি দিছে ডে হোৱাট উইল বি দ্য ডে' আফটাৰ ছিক্সটি ডে ছিক্সটি ডে' পাছত কিমান ডে' হ'ব ত' লেটছে আমি ধৰিলোঁ কি আজি ছানডে' আছে ছাপ'জ টুডে ইজ ছানডে' দেন এটা উইক পুৰা এটা উইকত আমাক কেইটা ডে থাকে তো ট'টেল ছেভেন ডে থাকে চেভেন ডে থাকে তো ছেভেন ইণ্টু এইট কৰি দিলে কিমান হৈ যাব ফিফটি ছিক্স ডে ইট উইল বি ছানডে যদি আজি ছানডে' হৈছে ত' যদি আমি ছানডে' বা যদি এইটৰ পৰা মাল্টিপ্লাই কৰি দিওঁ ছেভেন মানে ওৱান উইকত কিমান ছেভেন ডে হয় এইটো এইটৰ পৰা যদি আমি ইনটো কৰি দিলোঁ ফিফটি ছিক্স ডে আমি ফিফটি ছিক্সৰ ফিফটি ছিক্স ডেট কি হ'ব এইটো আমি পাই গ'লোঁ কি হ'ব ছানডে' হ'ব ফিফটি ছিক্স আফটাৰ ফিফটি ছিক্স ডে কি হ'ব কোনটো কোনটো দিন হ'ব এইটো ছানডে' হ'ব তে এতিয়া আমি কি কৰিম ইয়াৰ পৰা প্লাছ কৰি আমি ইয়াত ফাইন কৰি ল'ম কি আফ্টাৰ ছিক্সটি ডে' কি হ'ব ত' টুৱেণ্টি ফিফটি আমি ইয়াত কি পালোঁ ফিফটি ছিক্স ডে আফটাৰ ফিফটি ছিক্স কি হৈছে যদি सान्डे फिफ्टी सेवेन फिफ्टी सेवेन की मंडे हो जा मंडे हो टू एट हो फिफ्टी एट डे कि हो जा फिफ्टी नाइन टू कि टीजडे ट्यूजडे पास वेडनेसडे, वेड वेडनेस ৱেডনেছ ডে হৈ গ'ল ছিক্সটি টু কি হৈ যাব ছিক্সটি টু থাৰ্ছ ডে হৈ যাব থাৰ্ষ্ট ডে ত' এই কুৱেশ্যনৰ কুৱেশ্যন নম্বৰ নাইণ্টি থ্ৰীৰ শুদ্ধ এনচাৰটো কি হ'ব অপশ্যন নম্বৰ চি থাৰ্ছ ডে ডে' হোৱাট উইল বি দ্য ডে' আফটাৰ ছিক্সটি ডে' ছিক্সটি ডেৰ পাছত কি হ'ব থাৰ্ছ ডে' হ'ব ত' ফাৰ্ষ্ট আপুনি এই ফিফটি ছিক্সৰ কেলকুলেশ্যনটো আপুনি উলিয়াই ল'ব তাৰপিছত আপোনাৰ কি হয় কুৱেশ্যনটো ইজিলি আপুনি ছ'লভ কৰিব পাৰিব ओके नेक्स्ट क्वेश्चन क्वेश्चन नंबर नाइन्टी क्वेश्चन नंबर नाइन्टी फाइव सॉरी क्वेश्चन नंबर नाइन्टी फाइव क्वेश्चन नंबर नाइन्टी फाइव की दिया से आउट ऑफ फोर्टी स्टूडेंट आउट ऑफ फोर्टी स्टूडेंट फोर्टीन आर टेकिंग फिजिक्स एंड ट्वेंटी नाइन आर टेकिंग केमिस्ट्री इफ फाइव स्टूडेंट आर इन बोथ क्लासेस देन हाउ मेनी स्टूडेंट आर इन नाइदर क्लासेस হাউ মেনী ষ্টুডেণ্ট ইন নাইদাৰ ক্লাছেছ ত' ফাৰ্ষ্ট অফ অল আমি এনেকৈ কি কৰিম এটা এখন এনেকৈ চাৰ্কল বনাই লৈছোঁ চাৰ্কলটো কি হৈছে এই ফাৰ্ষ্টটো কি হৈছে কেমেষ্ট্ৰি এই কেমেষ্ট্ৰি কেমেষ্ট্ৰি ক্লাছ হৈ গ'ল বা এইটো কেমেষ্ট্ৰীৰ ষ্টুডেণ্ট হৈ গ'ল আৰু সেইটো কি হৈ গ'ল ফিজিক্স ফিজিক্স কি কৈছে আমাৰ ফৰ্টিন ষ্টুডেণ্ট আৰ টেকিং ফিজিক্স এণ্ড টুৱেণ্টি নাইন ষ্টুডেণ্ট আৰ টেকিং কেমেষ্ট্ৰী অ'কে চ' কেমেষ্ট্ৰী কিমান ফৰ্টিন ষ্টুডেণ্ট টেকিং ফিজিক্স চ' ফ'ৰ্টিন ইয়াত ট'টেল কিমান ষ্টুডেণ্ট আছে ফৰ্টিন ষ্টুডেণ্ট কি লৈছে ফিজিক্স লৈছে আৰু টুৱেণ্টি নাইন টুৱেণ্টি নাইন ষ্টুডেণ্ট কি লৈছে কেমেষ্ট্ৰী লৈছে ইফ ফাইভ ষ্টুডেণ্ট আৰ ইন ব'থ পাঁচটা ষ্টুডেণ্ট কি কৈছে এইটো ব'থ আপুনি ভালকৈ লিখি ল'ব ইয়াত ব'থ ব'থ ফাইভ ষ্টুডেণ্ট কি কৈছে ব'ট লৈছে কেমেষ্ট্ৰিও লৈছে ফিজিক্সো লৈছে তো আমি ইয়াত ফাৰ্ষ্ট আমি লিখি লওঁ ট'ট অল ষ্টুডেণ্ট অল ষ্টুডেণ্ট ট'টেল ষ্টুডেণ্ট কিমান আছে ফৰ্টি ট'টেল ষ্টুডেণ্ট কিমান আছে ফৰ্টি কেমেষ্ট্ৰী কেমেষ্ট্ৰীলি কেমেষ্ট্ৰি কেইটা ষ্টুডেণ্ট লৈছে টুৱেণ্টি চৰি কেমেষ্ট্ৰী কেইটা লৈ ষ্টুডেণ্ট লৈছে টুৱেণ্টি নাইন আৰু ফিজিক্স কেইটা ষ্টুডেণ্ট লৈছে ফিজিক্স চৰি ফিজিক্স কেইটা ষ্টুডেণ্ট লৈছে ফিজিক্স ফ'ৰ্টিন ফৰ্টিনৰ ষ্টুডেণ্ট ফিজিক্স লৈছে আৰু কি কৈছে ব'থ আৰু এটা কি আছিলে ব'থ ষ্টুডেণ্ট মানে দুটা কিমান পাঁচটা ষ্টুডেণ্ট কি আছে পাঁচটা ষ্টুডেণ্ট ব'থ লৈছে ফিজিক্সো লৈছে কেমেষ্ট্ৰিও লৈছে ট'টেল ফাইভ ষ্টুডেণ্ট বৰ্ড ইন ফিজিক্স এণ্ড কেমেষ্ট্ৰী তো আমাক কি সুধিছে হাউ মেনী ষ্টুডেণ্ট আৰ ইন নাইদাৰ ক্লাছেছ বা ইয়াত আমাক আদাৰ্ছ ইয়াক আদাৰ্ছ কিমান বাচিছে কিমান ষ্টুডেণ্ট আছে সেইখিনি আমাক ইয়াত কুৱেশ্যনত সুধিছে ত' আমি ইয়াত কি কৰিম ফাৰ্ষ্ট অফ অ'ল ইয়াত কেমেষ্ট্ৰী কেমেষ্ট্ৰী প্লাছ ফিজিক্স ফিজিক্স কেমেষ্ট্ৰী প্লাছ ফিজিক্স কিমান হৈ যাব কেমেষ্ট্ৰি ষ্টুডেণ্ট টুৱেণ্টি নাইন আছে আৰু ফিজিক্সৰ ফ'ৰ্টিন আছে ত' ট'টেল কিমান হৈ যাব টুৱেণ্টি নাইন প্লাছ ফ'ৰ্টিন চৰি যদি আমি কেমেষ্ট্ৰী এণ্ড ফিজিক্স ষ্টুডেণ্ট যদি আমি ওলাওঁ তেতিয়াহ'লে কি কি হৈ যাব কি হ'ব আমাৰ কেমেষ্ট্ৰী প্লাছ ফিজিক্স কি হৈ যাব কেমেষ্ট্ৰী প্লাছ ফিজিক্স ফ'ৰ্টিন মাইনাছ ফাইভ মাইনাছ ফাইভ কৰিব লাগিব তো কি হৈ যাব আমাৰ থাৰ্টি এইট হ'ব আমি ইয়াত মাইনাছ ফাইভ কিয় কৰিলোঁ কি ইহঁতৰ মানে আমাৰ দুয়োটাই লৈছে তো দুইটা আমাৰ নালাগে অনলি কেমেষ্ট্ৰী এণ্ড ফিজিক্স লাগে তো যদি আমি সিহঁতক যদি প্লাছ কৰি লওঁ তেতিয়াহ'লেও আমাৰ উল্টা হৈ যাব কিয় আমাক ইয়াত অনলি কেমেষ্ট্ৰী এণ্ড ফিজিক্সৰ আমি ইয়াত প্লাছ কৰিছোঁ আমাৰ এইটো টুৱেণ্টি নাইনৰ টুৱেণ্টি নাইন প্লাছ ফ'ৰ্টিনৰ পৰা এইটো ফাইভ মাইনাছ কৰি দিম কিয় ফাইভটো কি আছে আমাৰ ব'ড সিহঁতি দুয়োটাই বিষয় লৈছে এফ ফিজিক্সো লৈছে কেমেষ্ট্ৰিও লৈছে তো আমি ফিজিক্স আৰু কেমেষ্ট্ৰি পাই গ'লেও কিমান আছে থাৰ্টি এইট ষ্টুডেণ্ট এতে আমি ফাইল কি ফাইন্ড করি अदर स्टूडेंट ফ্রি अदर अदर কি হ যাব অল স্টুডেন্ট অল স্টুডেন্ট মাইনাস কেমিস্ট্রি কেমিস্ট্রি প্লাস ফিজিক্স ফিজিক্স अदर स्टूडेंट বা নাইদাৰ ক্লা হাউ মেনী ষ্টুডেণ্ট ইন নাইদাৰ ক্লাছ আদাৰ ষ্টুডেণ্ট যদি আমি ফাইন কৰোঁ ফাইন কৰিবলৈ আমি বিচাৰোঁ তেতিয়াহ'লে আমাক কি কৰিব লাগিব অল ষ্টুডেণ্টৰ পৰা কেমেষ্ট্ৰি প্লাছ ফিজিক্স ষ্টুডেণ্ট মাইনাছ কৰিব লাগিব তো অল ষ্টুডেণ্ট কিমান আছে ট'টেল ষ্টুডেণ্ট কিমান আছে ট'টেল ফৰ্টি ষ্টুডেণ্ট আছে ত' ফৰ্টি মাইনাছ কিমান কৰিব লাগিব এইটো কিমান পাইছোঁ আমি থাৰ্টি এইট পাইছোঁ ইয়াত ন ত' এইটো কি হৈ যাব ফৰ্টি মাইনাছ থাৰ্টি এইট ত' কিমান হৈ যাব ফৰ্টি মাইনাছ থাৰ্টি এইট টু হৈ যাব तो आम आदार्स स्टूडेंट कि पाल आम हाउ मेनी स्टुडेंट आर इन नाइदार क्लासेस सो so, टू स्टुडेंट आर इन नादार क्लासेस क्वेश्चन नम्बर नाइन्टी फाइवर शुद्ध एन्सार हम अपन नम्बर ए टू नेक्स्ट क्वेश्चन क्वेश्चन नम्बर नाइन्टी सिक्स क्वेश्चन नम्बर नाइन्टी सिक्स कि कैसे ए पी आर एक्स एस एन जेड आर सीटिंग इन अ रो एस एंड जेड आर इन सेंटर এ এন পি আৰ এট দ্য এণ্ড এণ্ড আৰ ইজ চিটিং টু লেফ্ট অফ এ হু ইজ চিটিং টু দ্য ৰাইট অফ পি এইটো প্ৰবেবিলিটি এইটো প্ৰবেবিলিটি বেচিছৰ ওপৰত কুৱেশ্যন আছে চ' আমি ফাৰ্ষ্ট কি প্ৰবেবিলিটি হ'ব ছাপ'জ আমাৰ আমাৰ এখন এইটো এইটো ৰ' হৈ গ'ল এ ৰ'ড কি কৈছে পি আমাৰ ৰ'দ কি কৈছে এছ এন আৰ এছ এন জেড আৰ ইন চেণ্টাৰ চাপ'জ এইটো আমাৰ চেণ্টাৰ হৈ গ'ল চেণ্টাৰত কি কৈছে এছ এন জেড বা জেড এন এছ চেণ্টাৰত বহিব আকৌ কি কৈছে এ এন পি আৰ এট দ্য এণ্ড ত' ফাৰ্ষ্ট আমাৰ কি হৈ যাব ফাৰ্ষ্ট প্ৰবিলিটি কি হৈ যাব পাৰে কি আমাৰ ইয়াত এ হৈ যাব আৰু ইয়াত কি হৈ যাব পি হৈ যাব ছেকেণ্ড প্ৰবিলিটিটো কি হ'ব পাৰিব ইয়াত পি হৈ যাব পাৰে আৰু ইয়াত এ হ'ব পাৰে আৰু এইটো চেণ্টাৰত কি হ'ব চেণ্টাৰটো চেঞ্জ নহ'ব কিয় চেণ্টাৰটো একে হ'ব চেণ্টাৰত এইটো এছ এইটো জেড বা এছ এনেকৈ হৈ যাব বা এইটো ইয়াত এছ বা জেড বহিব ইয়াত এনেকৈ চিট কৰিব বাট এখনত আমাৰ কি হ'ব ফাৰ্ষ্ট কাণ্ডিটেটাৰ ফাৰ্ষ্ট প্ৰবেবিলিটিটো আমি কি লৈছোঁ কি ইয়াত এ বহিব আৰু ইয়াত পি বহিব আৰু ছেকেণ্ড প্ৰবেবিলিটিটো কি কৈছোঁ ইয়াত পি হ'ব আৰু ইয়াত এ হ'ব তো ফাৰ্ষ্ট আমি চেক কৰিম কি কৈছে আৰু ছেকেণ্ডটো কি কৈছে আৰ ইজ চিটিং টু দ্য লেফট অফ এ আৰ ক'ত বহিছে লেফ্ট অফ এ ত' যদি আমি এই ফাৰ্ষ্ট প্ৰবিলিটি কণ্ডিশ্যনটো চাবলৈ যাওঁ তেতিয়া এইটো মতে কি হ'ব আৰ ক'ত বহিব ইয়াত বহিব ত' ইয়াততো আমাৰ চিটটো নাই তো ইয়াততো আৰ এনেও বহিব নোৱাৰিব তো এই আমাৰ প্ৰবিলিটিটো কি হৈছে কেনচেল হৈ যাব তো আমি এনেকৈ নোৱাৰি আমাৰ ইয়াত এ এটো ইয়াত নহ'ব এটো ইয়াত হ'ব এই প্ৰবিলিটি মতে ত' এইটো আমাৰ কেনচেল হৈ যাব ত' এইটো আমাৰ প্ৰবিলিটিৰ শুদ্ধ আছে ত' আমাৰ কি কৈছে আৰ ইজ চিটিং লেফ্ট অফ এ ত' এইটো এ হয় আৰু ইয়াৰ লেফ্ট কি হ'ব এ বেঞ্চটো ইয়াত তো ইয়াত কি কোন বহিব আৰ ইজ লেফ্ট অফ এ ইয়াত আৰ হৈ যাব তো আমাৰ কি কৈছে হু ইজ দ্য ৰাইট অফ পি ত' ৰাইট অফ পি কোন হৈ যাব ইয়াত আমাৰ কি থাকি গৈছে অনলি এক্স টু থাকি গৈছে ইয়াত এক্স টু থাকি গৈছে বাকীখিনিতো হৈ গৈছে ইয়াত পি হৈ গ'ল ইয়াত এ হৈ গ'ল ইয়াত আৰ হৈ গ'ল আৰু এছ জেড এ চেণ্টাৰত বহি আছে তো অকল কি থাকি গ'ল এক্স থাকি গ'ল তো ইয়াত কি হৈ যাব আমাৰ এক্স হৈ যাব তো কি হৈ দিছে হু ইজ আ ছিটিং টু ৰাইট অফ পি ত' ৰাইট অফ পি কি হৈ যাব এক্স হৈ যাব ত' কুৱেশ্যন নম্বৰ নাইণ্টি ছিক্সৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন নম্বৰ বি এক্স নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ নাইনটি চেভেন কুৱেশ্যন নম্বৰ নাইণ্টি চেভেনত কি কৈছে ইয়াত ফাইন দ্য ৱ নাম্বাৰ পেয়াৰ ৱ নম্বাৰ পেয়াৰ ফাইন কৰিবলৈ কৈছে অপচন নম্বৰ এ দি আছে ফাইভ ইছ টু টুৱেণ্টি ছিক্স অপশ্যন বি দি আছে ছিক্স ইনটু থাৰ্টি ছেভেন অপচন চি দি আছে ছেভেন ইনটু ফৰ্টি নাইন অপচন ডি দি আছে এইট ইনটু ছিক্সটি ফাইভ ত' ৱৰ্ড মানে কি হয় মানে সিহঁতি বেলেগ ৱৰ্ডকা ইয়াৰ ৱৰ্ড মই ৱৰ্ড মিনিংটো নহয় এইটো বেলেগ ইয়াৰ ৱৰ্ড মিনিংটো কি বুজাইছে আপোনাৰ ফাৰ্ষ্ট বুজিব লাগিব তো আপুনি যদি অপশ্যনটো অলপমান ভালকৈ চাই ন তেতিয়া আপুনি ইয়াৰ এন্সাৰটো ইজিলি পাই যাব ইয়াৰ আপোনাৰ ছ'লভ কৰিব নালাগে তো ইয়াত কি হৈছে ফাৰ্ষ্টটো আমি চাইছোঁ ত' ফাইভ ইজ টু ছিক্স চৰি ফাইভ ইজ টু টুৱেণ্টি ছিক্স দিছে মানে আমাক কি কৈছে ইয়াত আমি ফাৰ্ষ্ট ইয়াক আমি যদি এনেকৈ ব্ৰেক কৰোঁ কি হৈ যাব ফাইভ স্কোৱাৰ প্লাছ ওৱান কিমান হৈ যাব টুৱেণ্টি ছিক্স আকৌ ছেকেণ্ডটো কি আছে ছিক্স ইণ্টু থাৰ্টি চেভেন ত' ছিক্স ইন্টু থাৰ্টি চেভেনৰ যদি ব্ৰেক কৰোঁ কি হৈ যাব ছিক্স স্কোৱাৰ প্লাছ ওৱান কিমান কিমান হৈ যাব থাৰ্টি ছেভেন হৈ যাব ছিক্স স্কুৱাৰ কিমান থাৰ্টি ছিক্স হয় প্লাছ ওৱান থাৰ্টি চেভেন ফাইভ স্কোৱাৰ টুৱেণ্টি ফাইভ প্লাছ ওৱান টুৱেণ্টি ছিক্স এতিয়া ছেকেণ্ডটো চাম আমি ছেভেন ইন টু ফৰ্টি নাইন ত' ছেভেন ইন্টু ফৰ্টি নাইন কিমান হ'ব ছেভেন স্কুৱাৰ কিমান হয় ছেভেন স্কোৱাৰ টু ফৰ্টি নাইন হয় আকৌ থাৰ্ড টু ডি কি হ'ব এইট ইজ টু ছিক্সটি ফাইভ দি আছে এইট ইজ টু ছিক্সটি ফাইভ ত' এইট ইজ টু ছিক্সটি ফাইভ কিমান হ'ব এইট স্কুৱাৰ এইট স্কোৱাৰ প্লাছ ওৱান ত' এইট স্কোৱাৰ কিমান হয় এইট ইন টু এইট কিমান হয় ছিক্সটি ফ'ৰ হৈ যায় এইট স্কোৱাৰ কিমান হয় ছিক্সটি ফ'ৰ হয় ত' ছিক্সটি ফ'ৰ এণ্ড ওৱান প্লাছ ছিক্সটি ফাইভ ত' আমাৰ এই তিনিটা অপশ্যনত কোনটো অ'ৰ্ট পেয়াৰ আহিছে ত' এইটো অপশ্যন নম্বৰ চি অপশ্যন নম্বৰ চিটো অ'ট পেয়াৰ আহিছে বাকীখিনিত কি হৈছে এই ফাৰ্ষ্টটো এইটো ইয়াক কি কৰিছোঁ আমি স্কুৱাৰ কৰিছোঁ ফাইভ ছিক্স ফাইভ ছিক্স এনেটক স্কোৱাৰ কৰি প্লাছ ওৱান কৰিছোঁ এইটো এই তিনিটা কি হৈছে মিলিছে এই তিনিটা চিৰিজটো মিলিছে বাট এই অপশ্যন নম্বৰ চিটো কি হৈছে ডিফাৰেণ্ট আহিছে як আমি যদি প্লাস 1 কই দিম 7 স্কয়ার প্লাস 1 কই দিম তো কি কি হয়ে যাব 50 হয়ে যাব তো यार आंसर टू পোয়া না তো यार অড পেয়ার টু কি হয়ে যাব क्वेश्चन नंबर 97 এর অপশন নাম্বার সি অপশন নাম্বার সি ইজ দা কারেক্ট অপশন नेक्स्ट क्वेश्चन नेक्स्ट नेक्स्ट क्वेश्चन क्वेश्चन नंबर क्वेश्चन नंबर 98 क्वेश्चन नंबर 98 কি কইছে হাউ মেনি নাম্বারস বিটুইন 100 এন্ড 300 বিগিন অর এন্ড উইথ টু অপচন এ দি আছে হাণ্ড্ৰেড অপশ্যন বি দি আছে হাণ্ড্ৰেড এণ্ড টেন অপশ্যন চি দি আছে ওৱান টুৱেণ্টি অপশ্যন ডি দি আছে ওৱান এইট্টি ত' ফাৰ্ষ্ট আমি ৰেঞ্জটো কি দি আছে ৰেঞ্জটো লিখি লৈছোঁ হাণ্ড্ৰেড টু থ্ৰী হাণ্ড্ৰেড মাজত আমাক সুধিছে কিমানটা নাম্বাৰ আহিছে তাৰ বিগিনিং ষ্টাৰ্টিঙত বা এণ্ডিঙত আমাক টু আহিছে ফাৰ্ষ্ট আমি কি চাম ফাৰ্ষ্টটো আমি চাম ফ্ৰম হাণ্ড্ৰেড টু হাণ্ড্ৰেড টু টু হাণ্ড্ৰেড বা হাণ্ড্ৰেড টু নাইণ্টি নাইন ওৱান হাণ্ড্ৰেড টু ওৱান হাণ্ড্ৰেড নাইণ্টি নাইন ত' হাণ্ড্ৰেড টু ওৱান হাণ্ড্ৰেড নাইণ্টি নাইনৰ মাজত কি কি আহিব আমাৰ ছাপ'জ ওৱান জিৰ' টু হৈ গ'ল ওৱান হাণ্ড্ৰেড টুৱেলভ ওৱান হাণ্ড্ৰেড টুৱেণ্টি টু এনেকৈ শ্ব' অন আমি আপুনি ইয়াত ফাইন কৰি থাকিব ত' আমি এনেকৈ কেইটা নম্বৰ পাম যাৰ এণ্ডত কিমান থাকিব টু থাকিব ত' ট'টেল ইয়াত আমি দহটা নম্বৰ পাম এন নাম্বাৰ্ছ টেন নাম্বাৰছ যাৰ এণ্ডত বা বিগিনত কি থাকিব টু থাকিব হাণ্ড্ৰেড টু ওৱান হাণ্ড্ৰেড নাইণ্টি নাইন এতিয়া ছেকেণ্ড ছেকেণ্ড ৰেঞ্জটো কিমান আছিলে ছেকেণ্ড ছেকেণ্ড ৰেঞ্জটো হ'ব ফ্ৰম টু হাণ্ড্ৰেড টু থ্ৰী হাণ্ড্ৰেড ছেকেণ্ড ৰেঞ্জ হৈ যাব ফ্ৰম টু হাণ্ড্ৰেড টু থ্ৰী হাণ্ড্ৰেড ৰেঞ্জ তো ইয়াৰ মাজত কি হৈ যাব এনেকৈ হৈ যাব আমাৰ টু হাণ্ড্ৰেড টু 102, 212 टू टू डॉट डॉट एंड टू तो यार टू डट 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 टू हाण्ड्रेड नाइन्टी टू तो यार माजी कम्बर पुम जार टू टोटल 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 हाण्ड्रेड नम्बर आम टोटल हाण्ड्रेड नम्बर पुम जार इंड टू बिगिनी इंडट टू थ ত' এতিয়া আমি কি কৰিম এইটো প্লাছ কৰি দিম হাণ্ড্ৰেড এণ্ড টেন তো আমি ইয়াত কি পালোঁ হাণ্ড্ৰেড এণ্ড টেন পালোঁ ছ' আমাৰ বিগিনিং ষ্টাৰ্টিঙৰ পৰা কি কৈছে হাণ্ড্ৰেড টু থ্ৰী হাণ্ড্ৰেড থ্ৰী হাণ্ড্ৰেড মাজত কিমান বিগিনিং আৰু এণ্ড উইথ টু কিমানটা নম্বৰ পাম যাৰ ষ্টাৰ্টিঙত বা এণ্ডিঙত টু থাকিব তো ট'টেল কেইটা পাম আমি এইটো হাণ্ড্ৰেড টু ওৱান হাণ্ড্ৰেড নাইণ্টিনত কিমান পালোঁ দহটা নম্বৰ পালোঁ আৰু ছেকেণ্ডটো কি আছিলে टू हाण्ड्रेड टू थ्री हाण्ड्रेड माजा पालू हाण्ड्रेड नम्बर तो दुटा प्लास करें कि पम हड्रेड एंड टेन तो क्वेश्चन नम्बर नाइन्टी एटर शुद्ध एन्सार हम अपन नम्बर बी 110 एंड टेन नेक्स्ट क्वेश्चन क्वेश्चन नम्बर नाइन्टी नाइन तो क्वेश्चन नम्बर नाइन्टी नाइन कि कैसे आम इफ आम कैसे इफ एफ इज ब्रदर अफ ए सी इज द डटार अफ ए এণ্ড কে ইজ দ্য ছিষ্টাৰ অফ এফ এণ্ড জি ইজ দ্য ব্ৰাদাৰ অফ চি দেন হু ইজ দ্য আংকল অফ জি কুৱেশ্যনটো অলপমান কনফিউজন আছে ত' আমি কি কৰিম ইয়াত ফাৰ্ষ্ট চাইম্বলটো ইয়াত ডিন'ট কৰি দিম চাইম্বল এণ্ড মিনিং চাইম্বল এণ্ড মিনিং ফাৰ্ষ্ট চাৰ্কল কি চাৰ্কল কি ডিন'ট কৰি কি দি ডিন'ট কৰিলোঁ আমি ফিমেল ফিমেলটো চাৰ্কল ডিন'ট কৰিব ৰেক্টেংগল মেল আৰু এইটো এইটোতো দৰকাৰ নাই আমাৰ মেৰিড কাপল চৰি মেৰিড কাপল ছিংগল লাইন চিবলিংছ চিবলিংছ নেক্সট ষ্ট্ৰেট লাইন ডিফাৰেঞ্চ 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 অফ জেনৰেশ্যন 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 অ'কে এই চেম্বলটো যদি আপুনি এনেকৈ চেম্বলটো ডিন'ট কৰি যদি আপুনি এই কুৱেশ্যনটো ভালকৈ চল্ভ কৰিলে তেতিয়া বহুত ইজিলি ছ'লভ হৈ যাব চাব এতিয়া इतना डायग्राम टू ब्लड रिलेशन डायग्राम बनाम, द डायग्राम फॉर गिभेन ब्लड रिलेशन सिंस द डायग्राम द डायग्राम द डायग्राम फॉर फॉर गिवन ब्लड रिलेशन ब्लड रिलेशन ত' এতিয়া আমি ইয়াত ডাইগ্ৰামটো বনাম আৰু এই ডাইগ্ৰাম মতে ডাইগ্ৰামটো মতে আমি এইটো চল্ভ কৰিম এতিয়া অ'কে এইটো চ' ডাইগ্ৰামটো কি হৈ যাব ফাৰ্ষ্ট আমাক কি দিছে এফ ইজ দ্য ফাদাৰ এফ ইজ দ্য ব্ৰাদাৰ অফ এ এণ্ড চি ইজ দ্য ডটাৰ অফ এ এণ্ড কে ইজ দ্য চিষ্টাৰ অফ চিষ্টাৰ অফ এফ এণ্ড জি ইজ দ্য ব্ৰাদাৰ অফ চি এণ্ড দেন হু ইজ দ্য অংকল অফ জি ফাৰ্ষ্ট অফ অল আমি ফিমেলটো ইয়াত ফিমেলৰ ইয়াত ডায়গ্ৰামটো বনাই লৈছোঁ এইটো চাৰ্কলটো ফিমেল আমি চাৰ্কলটো কি দি ডিনট কৰিছোঁ ফিমেল এণ্ড ৰেক্টেংগলটো দি কি ডিন কৰিছোঁ আমি মেল ত' ছাপ'জ এফ ফিমেলটো ইয়াত কি কৰিছে কে ইজ দ্য ছিষ্টাৰ অফ এফ ত' ইয়াত কি হৈছে কে ইজ কে কি হৈছে ফিমেল হৈছে চ' ইয়াত কে হৈ গ'ল ইজ দ্য ছিষ্টাৰ অফ এফ অ'কে ছিষ্টাৰ অফ এফ ত' এফ কি হৈ গ'ল মেল হৈ গ'ল ইয়াত एफ इज मेल ओके गोल यू किस के इज दिस्टर अफ एफ नेक्स्ट कि हम ए सी इज द डटर अफ एफ इज द ब्रादर अफ एफ इज द ब्रादर अफ ए सो एफ एफ इज द ब्रादर अफ एफ ए जिनटू आ এ কোন হয় ব্ৰাদাৰ অফ এ এফ এন এ ব্ৰাদাৰ আছে ঠিক আছে নেক্সট কি কৈছে কে ইজ দ্য ছিষ্টাৰ অফ এফ হৈ গ'ল কে টো কি হয় ইয়াৰ ছিষ্টাৰ হয় আৰু এ কি হয় এফৰ ব্ৰাদাৰ হয় অ'কে ইয়াৰ লগে লগে আমি হৈ গ'ল নেক্সট কি কৈছে কে এন কে ইজ দ্য ব্ৰাদাৰ অফ কে ইজ দ্য ব্ৰাদাৰ অফ এফ কে ইজ দ্যি কে চৰি কে ইজ দ্য চিষ্টাৰ অফ এফ এণ্ড জি ইজ দ্য ব্ৰাদাৰ অফ চি দেন হু ইজ দ্য আংকল অফ জি এতিয়া এ কি হৈছে এফ ইজ দ্য ব্ৰাদাৰ অফ এ এণ্ড চি ইজ দ্য ডাটাৰ অফ এ চি চি হৈ গ'ল চি ডাটৰ কাৰ হয় এৰ ডাটৰ হে চি ইজ দ্য ডটাৰ অফ এ চি ইজ দ্য ডটাৰ অফ এ কে ইজ দ্য চিষ্টাৰ অফ এফ এণ্ড জি ইজ দ্য ব্ৰাদাৰ অফ চি চ' এইটো জি কি হৈ গ'ল ইয়াৰ ব্ৰাদাৰ হৈ গ'ল চিৰ এইটো ब्रदार हो गल जी एन सी इज द ब्रादार सार के एन एफ इज दिस्टर के एन ए के एन ए इज द ब्रादार ब्रादार सरार अफ एफ एंड सी एन जी इज द ब्रादार सर अफ ब्रादार सिस्टर एंड एन जी इज द इज एन एन जी इज सरी सी एन जी इज द सान अफ एल तो आमक्य देन হু ইজ দ্য হু ইজ দ্য আংকল অফ জি এইটো জিৰ আংকলটো কোন হ'ব আংকল কোন হ'ব ত' এফ এন এ ইজ ব্ৰাদাৰ এই দুইটা ভাই হৈ গ'ল আৰু এৰ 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 ল'ৰা আৰু ছোৱালী কোন হয় চি এন জি তো এই দুইটা যদি ভাই হয় তেন্তে এইটো আংকেল হৈ যাব জিৰ আংকলটো কোন হ'ব এফ হ'ব কিয় এই দুইটা ভাই আছিলে ইয়াত অলৰেডি লিখা আছে এফ এন এ চব এফ এফ চৰী এ হাঁ ইয়াত ফাৰ্ষ্টতে লিখা আছে এফ ইজ দ্য ব্ৰাদাৰ অফ এ এফ ইজ দ্য ব্ৰাদাৰ অফ এণ্ড এণ্ড চি ইজ দ্য ডটাৰ অফ এ চি ইজ দ্য ডটাৰ অফ এ এণ্ড জি ইজ দ্য জি ইজ দ্য ব্ৰাদাৰ অফ চি জি ইজ দ্য ব্ৰাদাৰ অফ চি ত' জি এণ্ড চি কি হয় ইয়াৰ ল'ৰা ল'ৰা ছোৱালী হয় আৰু এ কি হয় এৰ এৰ ব্ৰাদাৰ কাৰ লগত আছে এ টু ব্ৰাদাৰ কোন হয় এফ হয় ত' ইয়াক আমাক কি সুধিছে জি টু এফ ফ'ৰ জি আৰু এফৰ মাজত কি ৰিলেশ্যন থাকিব তো জি এণ্ড এফৰ মাজত কি ৰিলেশ্যন থাকিব আংকলৰ ৰিলেশ্যন থাকিব ত' কুৱেশ্যন নম্বৰ নাইনটি নাইনৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন নম্বৰ এ এফ নেক্সট কুৱেশ্যন কুৱেশ্যন নম্বৰ হাণ্ড্ৰেড কুৱেশ্যন নম্বৰ হাণ্ড্ৰেডত কি কৈছে দ্য মিনিং অফ ফ'ৰ মেম্বাৰ ছৰি দ্য মিনিং অফ ফ'ৰ নাম্বাৰ ডাব্লিউ এক্স ৱাই জেড ইজ হাণ্ড্ৰেড ইফ ৱাই ইকুল টু ছেভেণ্টি मिन दे मीन अफ रिमेनिंग नंबर उपशन नम्बर ए दी थार्टी अबशन विट्टी फाइव बु अब सी दी वन सेवेंटी ब थ्री अबशन डी दी वन हंड्रेड टेन तो फार्ष्ट कन्सेप्ट बुझी लो कन्सेप्ट मीन इज दर्थेमेटिक मीन इज दर्थेमेटिकमेटिक mean is the arithmetic average of a arithmetic average of data data set this this is this is found this is found by this is found by adding this is found by adding the number in a data data set sorry this is found by adding the number in data in the data in the data set in the data set and dividing and dividing by the dividing by the number number of observation dividing by the number of observation in the in the data set. So a to give mean is the এইটো আমাৰ কনচেপ্ট হয় এই কুৱেশ্যনটো ছ'লভ কৰিবৰ কাৰণে কনচেপ্ট কনচেপ্ট বুলি লিখি থৈ দিব মিন ইজ দ্য আৰ্থমেটিক এভাৰেজ অফ অফ এ ডাটা চেট দিছ ইজ ফাউণ্ড বাই এডিং দ্য নাম্বাৰ ইন এ ডাটা চেট এণ্ড ডিভাইডিং বাই দ্য নাম্বাৰ অফ অবজাৰভেশ্যন ইন দ্য ডাটা চেট ত' এইটো কনচেপ্ট হয় এইটো কনচেপ্টৰ বেচিছৰ ওপৰত আমি কৰি এই কুৱেশ্যনটো ছ'লভ কৰিম ঠিক আছে ত' আমাৰ কুৱেশ্যনটো কি কৈছে ছাপ'জ দ্য মিনিং অফ ডাব্লু डब्ल्यू एक्स वाई एंड जेड इसकी मान दिया से हंड्रेड दिया सो द मीन ऑफ फोर नंबर इज क्यों द मीन द मीन ऑफ फोर नंबर फोर नंबर दीज आर द फोर नंबर इज हंड्रेड द मीन ऑफ फोर नंबर इज हंड्रेड ओके तो फर्स्ट আমি এনেকৈ কি কৰি ল'ম ইয়াত এনেকৈ চল্ভ কৰি ল'ম কি হৈ আছে ডাব্লু প্লাছ এক্স প্লাছ ৱাই প্লাছ জেড বাই ফ'ৰ ইকুৱেল টু হাণ্ড্ৰেড হৈ গ'ল আৰু কুৱেশ্যনত কি দিছে কি এটা গিভেন দি আছে ইয়াত ৱাই ইকুৱেল টু আমাক ছেভেণ্টি দিছে ৱাই ইকুৱেল টু ছেভেণ্টি এতিয়া আমি কি কৰিম এই ৱাই ইকুৱেল টু যি ছেভেণ্টি আছে ইয়াত আমি পুড কৰি দিম কিমান আছে ডাব্লু প্লাছ এক্স প্লাছ ছেভেণ্টি প্লাছ জেড বাই ফ'ৰ ইকুৱেল টু হাণ্ড্ৰেড চ' কি হৈ যাব এই ফ'ৰটো আছে এফালে গুচি যাব গুচি যাবতো কিমান হ'ব ডাব্লু প্লাছ এক্স প্লাছ ছেভেণ্টি প্লাছ জেড ইকুৱেল টু ফ'ৰ হাণ্ড্ৰেড ইয়াত কি হ'ব ডাব্লু প্লাছ এক্স প্লাছ জেড ইজ ইউকুলু কিমান হৈ যাব ফ'ৰ হাণ্ড্ৰেড মাইনাছ ছেভেণ্টি ত' কিমান হৈ যাব ইয়াত থ্ৰী হাণ্ড্ৰেড থাৰ্টি থ্ৰী হাণ্ড্ৰেড থাৰ্টি হৈ গ'ল থ্ৰী হাণ্ড্ৰেড থাৰ্টি হৈ গ'ল এতিয়া মিন চ' কি কৈছে দা আমাৰ কুৱেশ্যন কি দেন দ্য মিনিং অফ ৰিমেইনিং নাম্বাৰ উইল বি দ্য মিন অফ ৰিমেইনিং নাম্বাৰ ত' মিন অফ ৰিমেইনিং নাম্বাৰ কি হৈ যাব মিন অফ ৰিমেইনিং নাম্বাৰ কিন্তু থ্ৰী হাণ্ড্ৰেড এইটো ত' এতিয়া কিমান হৈ যাব এক ওৱানৰ ৱায়াৰৰটো ভেলুটি দি দিলে ত' আমাৰ আৰু ৰিমেইনিং কিউ এই ডাব্লিউ এক্স এণ্ড জেডৰ মেইন সুধিছে ত' কি হৈ যাব ইয়াত মেইনটো কি হৈ যাব কিমান পালোঁ থ্ৰী থ্ৰী থাৰ্টি না ত' থ্ৰী থাৰ্টি বাই থ্ৰী ডিভাইড কৰিলে কিমান পাম আমি ইয়াত হাণ্ড্ৰেড এণ্ড টেন হাণ্ড্ৰেড এণ্ড টেন কুৱেশ্যন নম্বৰ হাণ্ড্ৰেডৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন নম্বৰ টি হাণ্ড্ৰেড এণ্ড টেন অ'কে ছ' এইটো থাকিলে আপোনাৰ ট'টেল ৰিজনিং কৈ ৰিজনিং ছেকশ্যনখিনি ত' আই হোপ আপোনাৰ এইটো এতিয়া ডাউটখিনি ক্লিয়াৰ হৈ গ'ল ৰিজনিং লগত ত' আই হোপ এই ভিডিঅ'টো আপোনাক ভাল লাগিলে তো যদি আপোনাৰ ভিডিঅ'টো ভাল লাগিলে তেন্তে ভিডিঅ'টো আপুনি লাইক কৰিব পাৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এই ভিডিঅ'টো যদি আপোনাৰ কোনোবা কোনোবা ফ্ৰেণ্ড এ পি এছ চি পি এইচ চি যেই কাৰণে প্ৰিপেয়াৰেচন কৰি আছে তেন্তে তাক এইটো ভিডিঅ'টো আপুনি শ্বেয়াৰ কৰি দিব তাৰো সহায় হ'ব অ'কে থেংক ইউ